নমস্কাৰ ষ্টুডিঅ'ত মই নেত্ৰজিৎ বৰা আৰু এই মুহূৰ্তত আন এটা খুবেই গুৰুত্বপূৰ্ণ খবৰ দিব বিচাৰিছোঁ। গুৱাহাটী মহানগৰীত সংঘটিত হোৱা সেই চাঞ্চল্যকৰ হত্যাকাণ্ডত তিনিজনক সন্দেহবশতঃ আৰক্ষী আটক কৰিছে। সোধা পোছাৰ বাবে এই মুহূৰ্তত তিনিজনক আটক কৰাৰ খবৰ আহি পৰিছে টাইম এইটৰ হাতত। এক বৃদ্ধ দম্পতীক নিশা দুৰ্বৃত্তই হত্যা কৰি থৈ গৈছিল গুৱাহাটী মহানগৰীৰ চাৰ্ফেত, আৰু সেই ঘটনা ইতিমধ্যে ৰাজ্য জোকাৰি গৈছিল আৰু তাৰ পাছতেই তিনিজনক আৰক্ষীয়ে সোধা পোছাৰ বাবে আটক কৰিছে। সবিশেষ এই মুহূৰ্তত আইবিদ দৰ্শকসকলৰ বাবে লৈ আহিছোঁ এটা ব্ৰেকিং নিউজ চাৰ্ভে হত্যাকাণ্ডৰ নতুন খবৰ আহিছে। হত্যাকাণ্ডৰ সন্দেহত তিনিজনক আটক কৰা হৈছে কেয়াৰটেকাৰ আকাশ চৌধুৰী আৰু তেওঁৰ পত্নীক। আটক কৰা হৈছে। আকাশ চৌধুৰীৰ জেৰাৰ ভিত্তিত দম্পতী পৰিয়ালৰ এজন সদস্যকো আটক কৰা হৈছে। মৃত দম্পতীহালৰ এজনক আটক কৰা হৈছে, পৰিয়ালৰ এজনক আটক কৰা হৈছে। বৰ্তমানলৈকে আৰক্ষীয়ে প্ৰকাশ কৰা নাই আটক কৰা ব্যক্তিজনৰ সম্পূৰ্ণ পৰিচয়। দিছপুৰ আৰক্ষী আটক কৰি অব্যাহত ৰাখিছে মাৰাথন জেৰা। নৃশংস হত্যাকাণ্ড সংঘটিত হৈছিল মহানগৰীৰ বেলতলাত, আৰু তাৰ পাছতেই এই ঘটনাৰ পাছত তিনিজনক আৰক্ষীয়ে সোধা পোছাৰে আটক কৰিছে। দিছপুৰ আৰক্ষী থানা জেৰা চলাইছে আৰক্ষী আয়ুক্ত। ক্ৰাইম ব্ৰাঞ্চৰ দলো উপস্থিত হৈছে দিছপুৰ আৰক্ষী থানাত। আমি জনাইছো এই মুহূৰ্তৰ সবাতোকৈ গুৰুত্বপূৰ্ণ খবৰ। গুৱাহাটী মহানগৰত সংঘটিত হৈছিল এক জঘন্য হত্যাকাণ্ড। এই দম্পতীক হত্যা কৰিছিল দুৰ্বৃত্তই। নিশা ঘৰৰ ভিতৰতেই বৃদ্ধ দম্পতীক, এজনৰ বয়স 80 উৰ্ধৰ আৰু আন এজনৰ বয়স 80 বছৰ, আৰু বৃদ্ধ পুৰুষ মহিলা হালক নিশা কোনো দুৰ্বৃত্তই হত্যা কৰি থৈ গৈছিল গুৱাহাটী মহানগৰীৰ বেলতলাত। আৰু তাৰপিছত এই ঘটনা ৰাজ্য জোকাৰি গৈছিল। অৱশেষত তিনিজনক আৰক্ষীয়ে সন্দেহবশতঃ সোধা পোছাৰ বাবে আটক কৰিছে। আৰু এই মুহূৰ্তত আমি পোনে পোনে সংযোগ স্থাপন কৰিব বিচাৰিছোঁ সতীৰ্থ সাংবাদিক বিক্ৰমৰ সৈতে। বিক্ৰম উপস্থিত আছে, বিক্ৰমৰ কাষলৈ গৈছোঁ। বিক্ৰম, এটা চাঞ্চল্যকৰ হত্যাকাণ্ড সংঘটিত হৈছিল, আৰু হত্যাকাণ্ডত যি ঘটনা সংঘটিত হৈছিল তাৰপিছত সন্দেহবশতঃ আৰক্ষীয়ে তিনিজনক আটক কৰিছে। এই মুহূৰ্তত নতুন আপডেট কি আছে বিক্ৰম? হয়, নিশ্চিতকৈ ক'ব লাগিব যে নেত্ৰ, এটা নিশংস হত্যাকাণ্ড যিহেতু আজি গুৱাহাটী মহানগৰী জোকাৰি গৈছিল, পুৱাৰ ভাগৰ পৰা আমি আচলতে দি যাবলৈ চেষ্টা কৰিছোঁ। এই মুহূৰ্তত আটাইতকৈ ডাঙৰ খবৰটো হৈছে যে এই সমগ্ৰ ঘটনাৰ লগত জড়িত থকাৰ সন্দেহত আৰক্ষীয়ে সোধা পোছাৰ বাবে প্ৰথমতে যিহেতু এই যিটো বাসগৃহত থকা এই বাসগৃহটোত থকা চিন্ময়ে দেখাব, এই যিহেতু এই বাসগৃহটোতেই এই হ'ল বৃদ্ধ দম্পতীক আচলতে নিশংসভাৱে হত্যা কৰা হৈছিল, অতি লোমহৰ্ষকভাৱে হত্যা কৰা হৈছিল। আৰু এইটো হৈছে কেয়াৰটেকাৰ আকাশ চৌধুৰী থকা বাস গৃহ। প্ৰায় 20 বছৰ ধৰি এইটো বাসগৃহতেই কেয়াৰটেকাৰ আকাশ চৌধুৰী আছিল। যিহেতু আকাশ চৌধুৰীক এই হত্যাকাণ্ডৰ লগত জড়িত থকাৰ সন্দেহত আৰক্ষীয়ে দিছপুৰ আৰক্ষীৰ শীৰ্ষ পৰ্যায়ৰ বিষয়াই ইতিমধ্যে কিছু মুহূৰ্তৰ পূৰ্বে আটক কৰিছে, আৰু তেওঁ পত্নীকো আচলতে দিছপুৰ থানাত মাৰাথন জেৰা অব্যাহত ৰাখিছে। কিন্তু নেত্ৰ, এটা কথা এই মুহূৰ্তত ক'ব লাগিব যে আৰক্ষীৰ আগত আৰক্ষীৰ জেৰাত আকাশ চৌধুৰীয়ে মুখ খুলিছে, আৰু আকাশ চৌধুৰীৰ পত্নীয়ে কিছু পৰিমাণে মুখ খোলা বুলি জানিব পৰা গৈছে। আৰু মুখ খোলাৰ পিছতে যিহেতু আকাশ চৌধুৰীৰ তথ্যৰ ভিত্তিত, আকাশ চৌধুৰীৰ যিসমূহ কথা আৰক্ষীৰ জেৰাত তেওঁ দাঙি ধৰিছে, সেইসমূহ কথাৰ ভিত্তিত যিহেতু কিছু মুহূৰ্তৰ পূৰ্বে আন এজনকো গ্ৰেপ্তাৰ কৰা হৈছে, কিন্তু সেইগৰাকী কাক গ্ৰেপ্তাৰ কৰা হৈছে বৰ্তমানলৈকে তেওঁ তথ্য আচলতে জানিবলৈ দিয়া হোৱা নাই, আমাক জানিবলৈ দিয়া হোৱা নাই। কিন্তু এটা কথা ক'ব লাগিব যে কিছু মুহূৰ্তৰ পূৰ্বে যি গুৱাহাটী মহানগৰীৰ আৰক্ষী আয়ুক্তগৰাকী পুনৰ আহি ঘটনাস্থলীত উপস্থিত হৈছিল। তেওঁ তন্ন তন্নকৈ সমগ্ৰ ঘৰটো পৰীক্ষা কৰিছিল, যিহেতু ক্ৰাইম ব্ৰাঞ্চ লগত আছে, ফৰেনচিকৰ টীম লগত আছে, তেওঁলোকে প্ৰতিটো তথ্য আচলতে জানিবলৈ চেষ্টা কৰিছিল, তন্ন তন্নকৈ পৰীক্ষা কৰিছিল। আৰু কেয়াৰটেকাৰগৰাকীৰ যিটো পৰিয়াল, সেই পৰিয়ালৰ অন্য কিছু লোক ইতিমধ্যে যিহেতু বৰ্তমান সময়ত আছে, যিহেতু আৰক্ষীয়ে বৰ্তমান সময়তো তন্ন তন্নকৈ পৰীক্ষা চলাই আছে, কিছু মুহূৰ্তৰ পূৰ্বে আৰক্ষী আয়ুক্তগৰাকীয়ে তেওঁলোকৰ সৈতে কথা পতা বা আমি জানিব পাৰিছিলোঁ আৰু কিছু তথ্য আচলতে ল'বলৈ চেষ্টা কৰিছিল। গতিকে এটা কথা ক'ব লাগিব যে আৰক্ষীৰ এটা বিশেষ সূত্ৰৰ পৰা জানিব পৰা গৈছে যে এই গোটেই ঘটনাটো আচলতে নিশংস হত্যাকাণ্ডটো ডকাইতিৰ বাবে হোৱা বুলি সন্দেহ কৰা হৈছিল, যদিও কিন্তু কিছু মুহূৰ্তৰ পূৰ্বে আৰক্ষীৰ এটা বিশেষ সূত্ৰৰ পৰা ক'ব লাগিব, আৰক্ষী আয়ুক্তগৰাকীয়ে বৰ্তমানলৈকে সাংবাদিকৰ আগত মুখ খোলা নাই যদিও কিয় আচলতে হত্যাকাণ্ডটো সংঘটিত হ'ল বা কি ক্লু লাভ কৰিছে আৰক্ষীৰ দলে বৰ্তমানলৈকে, আৰক্ষী আয়ুক্তগৰাকীয়ে মুখ খোলা নাই যদিও কিন্তু এটা কথা আচলতে আৰক্ষীৰ প্ৰাথমিক তদন্তত প্ৰমাণিত হৈছে যে এই হত্যাকাণ্ডটো কিন্তু ডকাইতিৰ বাবে সংঘটিত নহ'ব পাৰে, তেওঁলোকৰ কিছুমান ব্যক্তিগত কাৰণতো কিন্তু এইটো হত্যাকাণ্ড সংঘটিত হ'ব পৰা সন্দেহ প্ৰকাশ কৰা হৈছে। আৰু এটা কথা ক'ব লাগিব নেত্ৰ, যিহেতু কিছু মুহূৰ্তৰ পূৰ্বে আৰক্ষী আয়ুক্তগৰাকী আহি ইয়াত আচলতে তেওঁলোকৰ আত্মীয় যিসকল স্বজন আছে
আত্মীয়ৰ আসলে দুজন লোকক জেৰা কৰিছিল আৰক্ষীৰ এই ঘৰটোত আসলে আয়ুক্ত গুৱাহাটী মহানগৰীৰ আয়ুক্ত গৰাকী আৰক্ষী আয়ুক্ত গৰাকী দুজন আত্মীয়ক লৈ তেওঁ পৰীক্ষা চলাইছিল তন্নতন্নকে পৰীক্ষা চলাইছিল আৰু এটা কথা ক'ব লাগিব আৰক্ষীৰ তদন্ত প্ৰকাশ পাইছে যে মাটিবাৰীৰ কিছু কথা জড়িত থকা বুলি হয় বিক্ৰম বিক্ৰম জি দম্পতীক হত্যা কৰা হৈছিল বিক্ৰম যদি শুনি আছে যদি দম্পতীক হত্যা কৰা হৈছিল সেই দম্পতীৰ শৰীৰত আঘাতৰ চিহ্ন স্পষ্ট ৰূপত আছিল বুলি ইতিমধ্যে চৰ্চিত হৈছে বিক্ৰম হয় নিশ্চিতকৈ নেত্ৰ ক'ব লাগিব যে আমি পুৱাৰ ভাগত যিখন ফটো আপোনালোকক দেখাইছিলোঁ আমাৰ টাইম ৰেটৰ দৰ্শকসকলক দেখাবলৈ চেষ্টা কৰিছিলোঁ সেই ফটোখনত আচলতে স্পষ্টকৈ প্ৰমাণিত হৈছে যে দুয়োগৰাকী মৃত্যুবিদ্ধ দম্পতীৰ আচলতে শৰীৰত আঘাতৰ চিন স্পষ্ট হৈছে ইতিমধ্যে আৰক্ষীৰ সূত্ৰৰ পৰা প্ৰকাশ পাইছে কিন্তু আৰক্ষীয়ে কোনো ক্লু লাভ কৰিছে নাই সেই তথ্য দিয়াৰ পৰা দূৰত আছে যদিও সেই ফটোখনৰ পৰা আচলতে স্পষ্টকৈ প্ৰমাণিত হৈছে যে দুয়োগৰাকী বৃদ্ধ এই বৃদ্ধ দম্পতীহালৰ শৰীৰত আচলতে স্পষ্ট আঘাতৰ চিন আছে বুলি স্পষ্ট হৈ পৰিছে চুৰিৰে আঘাত কৰাৰ তথ্য লাভ কৰা হৈছে গতিকে এনে ক্ষেত্ৰত ক'ব লাগিব যে এইটো এটা অতি নিশংক হত্যাকাণ্ড নেত্ৰ কিন্তু কিয় এই হত্যাকাণ্ডটো সংঘটিত হ'ল কোনে হত্যা কৰিলে নিশাৰ ভাগত আচলতে এই বৃদ্ধ দম্পতীহালক কোনে হত্যা কৰিলে এইটো কিন্তু এতিয়া ৰহস্যৰ বিষয় হৈ পৰিছে আৰক্ষীয়ে ইতিমধ্যে জেৰা অব্যাহত ৰাখিছে ইতিমধ্যে সমগ্ৰ ঘটনা সন্দৰ্ভত মুখ্যমন্ত্ৰীগৰাকীয়ে মন্তব্য দিছে মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছে যে আজিৰ ভিতৰত আচলতে কঠোৰ নিৰ্দেশ দিছে অসম আৰক্ষীক কঠোৰ নিৰ্দেশ দিছে হত্যাকাৰীক আচলতে অতি শীঘ্ৰে গ্ৰেপ্তাৰ কৰিবলৈ কঠোৰ নিৰ্দেশ দিছে মুখ্যমন্ত্ৰীগৰাকীক তাৰ পাছতেই মহানগৰ আৰক্ষীক তৎপৰ হৈ পৰা দেখিবলৈ পোৱা গৈছে মহানগৰ আৰক্ষীৰ কেইবাগৰাকী শীৰ্ষ আৰক্ষী বিষয়া আৰক্ষী আয়ুক্ত গৰাকীকে ধৰি কেইবাগৰাকী আৰক্ষী বিষয়া আচলতে এই গোটেই ঘটনাটো আচলতে নিজৰ দায়িত্ব লৈছে নিজেই চমজি লৈছে তাৰপিছত তেওঁলোকে সমগ্ৰ আচলতে তদন্ত প্ৰক্ৰিয়া আগবঢ়াই নিছে ইতিমধ্যে তিনিজনক আটক কৰিছে তেওঁলোকে ইতিমধ্যে জেৰাত মুখ খুলিছে কেয়াৰটেকাৰগৰাকীয়ে এটা কথা ক'ব লাগিব যে পুৱাৰ ভাগত হয় হয় বিক্ৰম আমি যি খবৰ ইতিমধ্যে লাভ কৰিছোঁ তেওঁলোকে ঘৰৰ এখন গিল কাটি থোৱা অৱস্থাত আছিল অৰ্থাৎ তাৰ ভিতৰেদি কোনোবা প্ৰৱেশ কৰাৰ সন্দেহো প্ৰকাশ কৰা হৈছিল বিক্ৰম হয় নিশ্চিতকৈ নেত্ৰ এটা কথা ক'ব লাগিব আমি পুৱাৰ ভাগত যেতিয়া আমি দেখাবলৈ চেষ্টা কৰিছিলোঁ যে এখন গিল এই যিটো বাসগৃহ আছে মই দেখাইছোঁ যে পুনৰবাৰ চিন্ময়ক দেখাবলৈ অনুৰোধ জনাম যদি সম্ভৱ হয় সেই গিলখনৰ যিটো আচলতে অঞ্চল সেই মই ঠাইখন দেখাবলৈ যদি সম্ভৱ হয় কিছু কেমেৰা জুম কৰিবলৈ অনুৰোধ জনাম এই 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 যিটো ঠাই দেখিবলৈ পাইছে আমি যিমান দূৰ সম্ভৱ হয় আমি সিমান দূৰ সম্ভৱ চিন্ময় দেখাইছে এই ঠাইডোখৰতে আচলতে তেওঁলোকৰ কোঠাটো আছিল আৰু সেই কোঠাটোৰ ছাইডৰ যিখন গিল আছিল অৰ্থাৎ যিখন খিৰিকী আছিল সেই খিৰিকীখন কটা আছিল আৰু তেনে ক্ষেত্ৰত কেয়াৰটেকাৰগৰাকীয়ে পুৱাৰ সংবাদ মাধ্যমৰ আগত মন্তব্য কৰিছিল যে তেওঁ পুৱাৰ ভাগত কামলৈ ওলাই যোৱাৰ পূৰ্বে তেওঁ বৃদ্ধ দম্পতীহালক তেওঁ এবাৰ এষাৰ মাত দিবলৈ গৈছিল আৰু তেনে অৱস্থাত কেয়াৰটেকাৰগৰাকীয়ে দেখা পাইছিল যে তেওঁলোকৰ গিলখন তেওঁলোকৰ ভঙা আছে আৰু তেওঁলোকৰ মৃতদেহ আচলতে প্ৰত্যক্ষ কৰিছিল বুলি কেয়াৰটেকাৰগৰাকীয়ে মন্তব্য কৰিছিল গতিকে নেত্ৰ ক'ব পাৰি যিহেতু গিলখন ভঙা আছিল আচলতে নিশাৰ ভাগত কোনো দুৰ্বৃত্তই এনেদৰে হত্যা কৰিলে নে আৰু এটা কথা যে তেওঁলোকৰ বিভিন্ন নথি পত্ৰ আচলতে তেওঁলোকৰ হত্যা কৰাৰ পিছত কিন্তু নেত্ৰ তেওঁলোকৰ কোঠাৰ ভিতৰত বৃদ্ধ দম্পতীহালৰ কোঠাৰ ভিতৰত বহুখিনি নথি পত্ৰ আচলতে লণ্ডভণ্ড হৈ আছে বহুখিনি সামগ্ৰী আচলতে লণ্ডভণ্ড হৈ আছে আৰু কিন্তু আমি যিখন ফটো দেখাইছোঁ সেই ফটোখনত এটা বস্তু প্ৰমাণিত হৈছে যে কিছু কিন্তু তথ্য নথি পত্ৰ থকা প্ৰমাণিত হৈছে এটা নথি পত্ৰ থকা বেগো এটা দেখিবলৈ পোৱা গৈছে গতিকে কথাটো ক'ব লাগিব যে আমি দুটা সূত্ৰৰ পৰা আমি কৈছোঁ যে প্ৰথমতে হ'ল সন্দেহ কৰা হৈছে যে আৰক্ষীৰ প্ৰাথমিক সূত্ৰৰ পৰা সন্দেহ কৰা হৈছিল যে এই গোটেই ঘটনাটো ডকাইতিৰ বাবে হৈছিল বুলি সন্দেহ কৰা হৈছিল আৰু দ্বিতীয়তে এতিয়া যিটো তথ্য আহি পৰিছে সেই তথ্যটো হ'ল যে আৰক্ষীৰ প্ৰাথমিক তদন্তৰ পৰা আৰক্ষীৰ প্ৰাথমিক সূত্ৰৰ পৰা বিশেষ সূত্ৰৰ পৰা মই কৈছোঁ যে আৰক্ষী আয়ুক্তই কোনো ধৰণৰ মন্তব্য দিয়া নাই কিন্তু আৰক্ষীৰ বিশেষ সূত্ৰৰ পৰা জানিব পৰা গৈছে যে হয়তো কোনো ব্যক্তি বিক্ৰম বিক্ৰম তেওঁলোকৰ দুগৰাকীকৈ কন্যা এগৰাকী লণ্ডনত থাকে এগৰাকী মুম্বাইত থাকে তেওঁলোক এই পৰ্যন্ত আহি পাইছে নেকি বা তেওঁলোকৰ ফালৰ পৰা কিবা যোগাযোগ কৰা হৈছে নেকি কিবা তথ্য আছে নেকি নাই এই মুহূৰ্তলৈকে যিহেতু এগৰাকী জীয়ৰী আচলতে লণ্ডনত থাকে কৰ্মসূত্ৰে আৰু এগৰাকী জীয়ৰী মুম্বাইত থাকে বুলি জানিব পৰা গৈছে গতিকে তেওঁলোক বৰ্তমানলৈকে আহি পোৱা নাই হয়তো কিছু মুহূৰ্তৰ পূৰ্বে মুম্বাইত থকা জীয়ৰী উপস্থিত হোৱাৰ সম্ভাৱনা আছে এইটো বাসগৃহত যিহেতু তেওঁ পিতৃ মাতৃক ইতিমধ্যে হেৰুৱাইছে পিতৃ মাতৃক ইতিমধ্যে হত্যা কৰা হৈছে গতিকে সমগ্ৰ ঘটনাটো আচলতে জীয়ৰী অহাৰ পিছত কিন্তু এই গোটেই ঘটনাটোৰ কিন্তু ৰহস্যটো সলনি হ'ব পাৰে তথ্য কিছু তথ্য ফাদিল হ'ব পাৰে জীয়ৰীগৰাকী উপস্থিত হোৱাৰ পিছত হয়তো মাটিবাৰীৰ কিছু কথা জড়িত হৈ থাকিব পাৰে যিহেতু জীয়ৰী দুগৰাকী বিয়া হোৱাৰ পিছত তেওঁলোক এই বৃদ্ধ দম্পতীহাল এই ঘৰটোত অকলে আছিল তেওঁলোকৰ কিবা ব্যক্তিগত কাজিয়া আছিল নেকি ব্যক্তিগত কিবা আকেশ আছিল নেকি বা কিবা কাজিয়া আছিল নেকি আত্মীয় স্বজনৰ লগত কিবা কাজিয়া আছিল নেকি বা কিছু কাজিয়াৰ সূত্ৰপাত ঘটিছিল নেকি মাটিবাৰীৰ কিছু কথা আছিল নেকি এই গোটেই ঘটনাবোৰ কিন্তু জীয়ৰীগৰাকী অহাৰ পিছতো জীয়ৰীগৰাকীক আৰক্ষীয়ে সোধা পোছা কৰাৰ পিছতো কিন্তু এই গোটেই বিষয়বস্তুবোৰ কিন্তু লক্ষণীয় হৈ পৰিব বা ৰহস্যবোৰ ফাদিল হোৱাৰ সম্ভাৱনা আছে নেত্ৰ হয় নিশ্চয় বিক্ৰম তেওঁলোকৰ মৃতদেহ ইতিমধ্যে মৰণোত্তৰ পৰীক্ষাৰ বাবে লৈ যোৱা হৈছে বুলি আমি খবৰ লাভ কৰিছোঁ আৰু মৰণোত্তৰ পৰীক্ষাৰ পাছত হয়তো ঘূৰাই অনা হৈছে নেকি বিক্ৰম এই মুহূৰ্তত
নাই যেহেতু কিছু মুহূর্তৰ পূৰ্বে তেওঁলোকৰ মৃতদেহ আচলতে জিএমচিএইচলৈ লৈ যোৱা হৈছে পৰীক্ষা কৰিব মৰণোত্তৰ পৰীক্ষাৰ বাবে লৈ যোৱা হৈছে কেনেদৰে হত্যাকাণ্ডটো সংঘটিত হ'ল বা তেওঁলোকৰ ক'ত ক'ত আঘাতৰ চিন আছে আমি এই আৰক্ষীৰ প্ৰাথমিক তদন্তত বা আৰক্ষীৰ সূত্ৰৰ পৰা জানিব পৰা মতে এতিয়ালৈকে কেৱল ডিঙিত আচলতে ছুৰীৰ আঘাতৰ চিন আছে বুলি জানিব পৰা হৈছে যদিও আচলতে মৰণোত্তৰ পৰীক্ষাত স্পষ্ট হ'ব কেনেকৈ হত্যা কৰা হৈছিল কেনেকৈ আচলতে বৃদ্ধ দম্পতীহালক হত্যা কৰা হৈছিল কিয় হত্যা কৰা হ'ল কি ক্লু লাভ কৰিব পাৰে মৰণোত্তৰ পৰীক্ষাৰ পিছত বৰ্তমানলৈকে মৰণোত্তৰ পৰীক্ষা চলি আছে বুলি জানিব পৰা গৈছে আৰু মৰণোত্তৰ পৰীক্ষা কৰাৰ পিছত হয়তো আজি এই ঘৰটোলৈ পুনৰ মৃতদেহ ঘূৰাই অনাৰ সম্ভাৱনা আছে নিশ্চয় বিক্ৰম আমি আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ এই মুহূৰ্তত আৰু মহানগৰীত যি চাঞ্চল্যকৰ হত্যাকাণ্ড সংঘটিত হ'ল তাৰ পাছতেই তিনিজনক সন্দেহবশতঃ আৰক্ষীয়ে আটক কৰিছে আমাৰ হাতত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ এটা মন্তব্য আছে আমি হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্য শুনাবলৈ চেষ্টা কৰিম এক চাঞ্চল্যকৰ হত্যাকাণ্ড সংঘটিত হৈছে আৰু এই হত্যাকাণ্ড সন্দৰ্ভতে ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকীয়ে আজি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে আৰু মুখ্যমন্ত্ৰীগৰাকী কি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছিল আমি শুনাবলৈ চেষ্টা কৰিম কিন্তু আকাশ যি হত্যাকাণ্ড সংঘটিত হ'ল তাৰপিছত তিনিজনক আটক কৰিছে সোধা পোছাৰ বাবে আৰু মহানগৰ আৰক্ষীয়ে সমগ্ৰ ঘটনা সন্দৰ্ভত অধিক ক্ষিপ্ৰতাৰে ইতিমধ্যে তদন্ত প্ৰক্ৰিয়া আৰম্ভ কৰিছে বুলি জানিব পাৰিছোঁ আমি আৰু পুৱাৰ ভাগৰ পৰাই টাইম এটৰ প্ৰতিগৰাকী দৰ্শকক আমি সবিশেষ জনাই ৰাখিছোঁ আৰু চাঞ্চল্যকৰ হত্যাকাণ্ডৰ তথ্য এই মুহূৰ্তত হিমন্ত বিশ্ব শৰ্মাৰ এটা মন্তব্য আছে আমি শুনাবলৈ চেষ্টা কৰোঁ আমি জনাইছোঁ সেই খবৰ যে ক্ৰাইম ব্ৰাঞ্চৰ দলৰ যিহেতু দিছপুৰ থানাত উপস্থিত হৈছে তদন্ত প্ৰক্ৰিয়া আৰম্ভ কৰিছে দিছপুৰ আৰক্ষীয়ে